আপোনাক লগ পাব বিচাৰিছো। কোত লগ পাম, কেতিয়া আৰু কলৈ আহিব লাগে মই আপোনাক জনাম। স্যার আপুনি আহক বহকচোন। না নবহু, ডিউটিত আছো। আপুনি দিয়া আইডেন্টিফিকেশ্যন মার্কবোৰ মৃতদেহৰ লগত মিলাই চোৱা হৈছে। হয়, কিন্তু মৃতদেহৰ সৈতে সেই মার্কবোৰ কোনো মিল নাই। তার মানে? মানে মৃতদেহটো মলৰ নহয়, সেইটো মৃতদেহ আসলতে মৰণৈ থানাৰ অন্তৰ্গত এটা পৰিয়াল। তেনেহলে মলয় এতিয়াও জীয়াই আছে? এইটো এতিয়া কব নোৱাৰি, মই খালি কনফাৰ্মেশ্যনটো দিবলৈহে আহিলো। আৰু যদি আপোনালোকৰ হাতত কিবা ক্লু থাকে মোক জনাব। ঠিক আছে। সমীৰণ কোৱা, কি কৰি আছা? নাই, এনে আছো। নতুন খবৰ এটা আছে। নতুন খবৰ কি? আমাৰ ঘৰলৈ পুলিচ বিষয়া এজন আহিছিল। তাৰ পাছত তেওঁ কৈছে আমি যিটো মৃতদেহ মলয় বুলি সন্দেহ কৰিছিলো সেইটো আন কাৰোবাৰহে। মই কোৱা নাছিলো ভগৱানে তোমাৰ লগত তেনেকুৱা কেতিয়াও কৰিব নোৱাৰে। তাৰ মানে মলয় আয়ু আৰু পাৰিলহে। তাৰ মানে ভগৱানে আমাৰ কথা শুনিলে। মলয় জীয়াই আছে আৰু ভালকৈ আছে, তুমি নিশ্চিন্ত হৈ থাকা। জানো, সেইটো ঈশ্বৰেহে জানে। ৰবা, এই খবৰটো মাক মই এতিয়াই দিওঁ, মায়ে বৰ টেনচনত আছে। ঠিক আছে, মই পাছত ফোন কৰি আছো। ঠিক আছে। সমীৰণে মোক এইমাত্ৰ ফোন কৰি কলে। হে ভগৱান, এইবোৰ মই কি শুনিছো! এতিয়াহে মোৰ মনটো ভাল লাগিছে, অৱশেষত তুমি মোৰ প্ৰাৰ্থনা শুনিলা। প্ৰীতি, মলয়ৰ যদি কিবা এটা হোৱা হলে ঘৰখনৰ কি অৱস্থা হলহেঁতেন! মোৰ এতিয়াহে ভাল লাগিছে জাননে। মা, সমীৰণে মোৰ লগত আজিহে ভালকৈ কথা পাতিছে, এই ঘটনাটোৰ বাবে সি ইমান আৱেগিক হৈ আছিল। চা প্ৰীতি, যাৰ লগত এনেকুৱা হয় সিহে গম পায় দুখৰ বুজা বুকুত লৈ থকাটো কিমান কঠিন। সমীৰণে গোটেই জীৱনটোত দুখৰ বাহিৰে একোৱে নাপালে মা। মাৰ গাটো ঠিকেই আছে অ, কেৱল মোৰহে। তোৰ একো কি হৈছে? এক মুহূৰ্ত মই শান্তিত থাকিব নোৱাৰা হৈছো সকলো সময়তে। চিন্তা কিছুমানে হেঁচা মাৰি ধৰে, ৰাতি টোপনি নাহে আৰু তোৰ এনেকুৱা লাগে তই যেন ক্ৰমে জটিলতাৰ মাজলৈ সোমাই গৈছো। এক্সেক্টলি, কিন্তু তই কেনেকৈ জানিলি? আজি দুদিনমানৰ পৰা তো তোৰ মুখত কেৱল এয়া কথাই শুনি আছো। কোনোবা দিনাখন জানো ইয়াৰে কাৰণ জানিব চেষ্টা কৰিছ,